আরক্ষী জওয়ান কুশল কলিতার দুর্ভাগ্যজনক হলিল সমাধির চাঞ্চল্য মার নজাওতেই পুনের আন এক শিহরণকারী দৃশ্য। নদীর বুকুত প্রাণর বাবে হাহাকার আন এজন দুর্ভগিয়ার। ব্রহ্মপুত্রর সুতর পর বাঁচিবল মানুষজনে করা আপ্রাণ চেষ্টার দৃশ্য বন্দী হল ক্যামেরাত। পিছে এইবার কুশল কলিতার দরে অপঘাত মৃত্যুর শিকার নহল এইজন ব্যক্তি, কারণ এই ঘটনা দেখি তৎপরতারে উদ্ধার অভিযান চলালে উদ্ধার অভিযানকারীর দলে, আর তার পাছতে মৃত্যুর মুখর পর উভতি আহিল এই ব্যক্তিজন। এই ঘটনা ঘটিল ডিব্রুগড়ের ব্রহ্মপুত্রর বুকুত। ব্রহ্মপুত্রর কোবাল সুতত উটি গৈছিল বগীবিলত বনভোজ খাবলৈ যোৱা এজন লোক। সেই সময়ত সকলো অসহায় হৈ পৰে। পাৰৰ পৰা সতীৰ্থই চিঞৰি চিঞৰি বিচাৰিলে সহায়। চিঞৰ শুনি কাঞ্চনজংঘা ৰিভাৰ ক্ৰুজত থকা উদ্ধাৰকাৰী দলৰ চকুত পৰে লোকজন। লগে লগে উদ্ধাৰ অভিযানত নামি পৰে দলটো। উদ্ধাৰৰ শিহৰণকাৰী দৃশ্য বন্দী হল কেমেৰাত। কিছুদিন পূৰ্বে আৰক্ষী অধীক্ষকৰ নিৰ্দেশ মানি চলন্ত নাৱত ফটো তুলি থাকোঁতে ব্ৰহ্মপুত্ৰত হলিল সমাধি ঘটিছিল কুশল কলিতাৰ। পানীত পৰি কুশল কলিতাই ককবকাই থকা সকলো দৃশ্য নিৰ্বিচাৰভাৱে চাই ৰৈছিল অসম আৰক্ষীয়ে। অসম আৰক্ষীয়ে কিবা যদি শিকিবলগীয়া আছে তেন্তে চাওক কিদৰে বিপদৰ সময়ত আতুৰজনৰ কাষত থিয় হ'ব লাগে। ইয়াৰ পৰাই শিকক মানৱতাৰ শিক্ষা। ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰক্ষী জোৱান কুশল কলিতাৰ দুৰ্ভাগ্যজনক হলিল সমাধিৰ চাঞ্চল্য মাৰ নজাওতেই পুনৰ আন এক শিহৰণকাৰী দৃশ্য। নদীৰ বুকুত প্ৰাণৰ বাবে হাহাকাৰ আন এজন দুৰ্ভগীয়াৰ। ব্ৰহ্মপুত্ৰৰ সুতৰ পৰা বাঁচিবলৈ মানুহজনে কৰা আপ্ৰাণ চেষ্টাৰ দৃশ্য বন্দী হল কেমেৰাত। পিছে এইবাৰ কুশল কলিতাৰ দৰে অপঘাত মৃত্যুৰ শিকাৰ নহল এইজন ব্যক্তি, কারণ এই ঘটনা দেখি তৎপরতার উদ্ধার অভিযান চলালে উদ্ধার অভিযানকারীর দলে, আর তার পাছতে মৃত্যুর মুখর পর উভতি আহিল এই ব্যক্তিজন। এই ঘটনা ঘটিল ডিব্রুগড়ের ব্রহ্মপুত্রর বুকুত। ব্রহ্মপুত্রর কোবাল সুতত উটি গৈছিল বগীবিলত বনভোজ খাবলৈ যোৱা এজন লোক। সেই সময়ত সকলো অসহায় হৈ পৰে। পাৰৰ পৰা সতীৰ্থই চিঞৰি চিঞৰি বিচাৰিলে সহায়। চিঞৰ শুনি কাঞ্চনজংঘা ৰিভাৰ ক্ৰুজত থকা উদ্ধাৰকাৰী দলৰ চকুত পৰে লোকজন। লগে লগে উদ্ধাৰ অভিযানত নামি পৰে দলটো। উদ্ধাৰৰ শিহৰণকাৰী দৃশ্য বন্দী হল কেমেৰাত। কিছুদিন পূৰ্বে আৰক্ষী অধীক্ষকৰ নিৰ্দেশ মানি চলন্ত নাৱত ফটো তুলি থাকোঁতে ব্ৰহ্মপুত্ৰত হলিল সমাধি ঘটিছিল কুশল কলিতাৰ। পানীত পৰি কুশল কলিতাই ককবকাই থকা সকলো দৃশ্য নিৰ্বিচাৰভাৱে চাই ৰৈছিল অসম আৰক্ষীয়ে। অসম আৰক্ষীয়ে কিবা যদি শিকিবলগীয়া আছে তেন্তে চাওক কিদৰে বিপদৰ সময়ত আতুৰজনৰ কাষত থিয় হ'ব লাগে। ইয়াৰ পৰাই শিকক মানৱতাৰ শিক্ষা। ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।